নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে ফাইনাল রিপোর্ট আর এই মুহূর্তে গুৱাহাটীৰ খবৰ গুৱাহাটী মহানগৰী দুটিক নৱজ তকৰ মৃতদেহ একেলগে উদ্ধাৰ কৰা হৈছে গাতত পুতিবলৈ আনিছিল কোনোৱে আৰু গাতত পুতি তাত এই ধৰণে মৃতদেহ পেলাই থৈ গল এই ঘটনা গুৱাহাটী মহানগৰীৰ লাচিত ঘাটত চাঞ্চল্যকৰ ঘটনা মৃত নৱজ তকৰ এটি লৰা সন্তান আৰু এটি কন্যা দুয়োটি নৱজ তকৰ আনুমানিক বয়স পাঁচ ছয় মাহমানহে হ'ব দুয়োটা মৃতদেহ পুতিবলৈ অনাৰ সময়তে আচলতে তাত তেনেকৈ কোনোবাই পেলাই থৈ গ'ল গাত খান্দি আৰক্ষীৰ সন্দেহ আৰক্ষী ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে স্থানীয় লোকে অঞ্চলটোত প্ৰত্যক্ষ কৰিছিল এগৰাকী মহিলা কান্দি কান্দি ঘটনাস্থলীৰ পৰা অন্তৰ্ধান হৈছিল মহিলাগৰাকী হৰলুমুখ আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃত নৱজাতক দুটি আৰু ঘটনা সন্দৰ্ভত আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে কোন পাষাণ হৃদয়ৰ লোকে এনেকৈ তাত মৃতদেহ দুটা গাঁতত পেলাই থৈ গৈছে বিষয়টোক লৈ বুকু কঁপি উঠিছে বিভিন্ন জনৰ মাত্ৰ পাঁচ ছমহীয়া হ'ব এই শিশু দুটি আৰু দুয়োটিকে একেধৰণে এটি ল'ৰা শিশু আৰু এটি কন্যা শিশু এই দুয়োটি পাঁচ ছয়মহীয়া শিশুক এনেকৈ গাঁত খান্দি লাচিত ঘাটৰ এনেকৈ পেলাই থৈ গৈছে মহানগৰীত এই ঘটনাটোৰ পিছতে ব্যাপক চাঞ্চল্য আৰক্ষীয়ে ইতিমধ্যে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে নদী কিনারত রয়ে থাকি মোকে মাতি আছে যে আহাসন দাদা দুটা বাচ্চা এটা পেলাই থৈ গৈছে বাচ্চা দুটা জুরমা বাচ্চা মাইকী মানুহ এটাই পেলাই থৈ গ'ল আকৌ কৈছে কি কান্দি কান্দি গৈছে মাইকী মানুহকেইটাই মাইকী মানুহ এটাই আৰু কাৰ্টনৰ ভিতৰত সিহঁতে কৈছে যে পইচা চইচা কিবা আছে নেকি এইবিলাক খোলা মানুহ বহুত থাকে না কিবা কিবি পেকেট পেলাই দিলে সব খোলে ল'ৰাবিলাক বাচ্চাবিলাক ল'ৰাবিলাক খোলে সিহঁতে খুলি আছে আৰু খুলি থাকোঁতে দেখিছে বাচ্চা দুটা আহাচোন মানুহ নহয় এইবাৰ অনুপ্ৰৱেশকাৰীৰ ৰূপত বন্যহস্তী কাটাতাৰ পাৰ হৈ ভাৰতত প্ৰৱেশ কৰিলে এইবাৰ বন্যহস্তীয়ে ভাৰতত প্ৰৱেশ কৰিছে বাংলাদেশী হাতীৰ জাকে এই মুহূৰ্তত দৃশ্য আপোনালোকক এটা দেখুৱাইছো চাওক মেঘালয়ৰ গাৰো পাহাৰৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত এয়া বেৰ সীমান্তৰ বেৰ মেঘালয়ৰ গাৰো পাহাৰৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত এক্সক্লুচিভ দৃশ্য এটা এই মুহূৰ্তত ভাৰতত এইবাৰ বাংলাদেশৰ হাতী বাংলাদেশৰ ফালৰ পৰা বাংলাদেশৰ জংঘলৰ পৰা আহি হাতী এনেকৈ এই কাটাতাৰৰ বেৰ পাৰ হৈ সোমাইছেহি ভাৰতত এই মুহূৰ্তত এক্সক্লুচিভ দৃশ্য এয়া মেঘালয়ৰ দৃশ্য মেঘালয়ৰ গাৰো পাহাৰ গাতে লাগি আছে চুবুৰীয়া ৰাজ্য ৰাষ্ট্ৰখন আৰু মেঘালয়ৰ দৃশ্য এয়া অতি আচলতে এটা চকুত পৰা দৃশ্য এটা বিশেষকৈ চৰ্চা হৈছে এই দৃশ্যটো পোহৰলৈ অহাৰ লগে লগে এই যি কেমেৰাত বন্দী হোৱা দৃশ্য ইয়াত আপুনি দেখিছে বেৰ এখন সেয়া তাঁৰৰ বেৰ এয়া সীমান্ত দুখন দেশৰ সীমান্ত কাটাতাৰ পাৰ হৈ ভাৰতত প্ৰৱেশ কৰিছে এয়া বন্যহস্তীয়ে জংঘল গোটেই বনাঞ্চলৰ এই অঞ্চলটো ভালদৰে আপোনালোকক মাৰ্ক কৰি দেখুৱাবলৈ যত্ন কৰিছো সেয়া কাটাতাৰৰ বেৰ পাৰ হৈ হাতী আহিছে সীমান্তৰ সিটো পাৰৰ পৰা বাংলাদেশৰ ফালৰ পৰা এইবাৰ ৰাজ্যত আনুষ্ঠানিকভাৱে পুনৰ অনুষ্ঠিত হ'ব মহ যুঁজ আৰু বুলবুলি চৰাই যুঁজ ৰাজ্যত মহ যুঁজ আৰু বুলবুলি যুঁজ অনুষ্ঠিত কৰাৰ বাবে কেবিনেট সিদ্ধান্ত হ'ল আৰু তাৰ পিছতে চৰকাৰে প্ৰকাশ কৰিছে এতিয়া এছ অ' পি কিছু নীতি নিয়ম মানিহে এই যুঁজ অনুষ্ঠিত কৰিব পাৰিব ইতিমধ্যে মাঘ বিহুত মহ যুঁজ আৰু বুলবুলি যুঁজাবলৈ সাজু হৈছে ৰাজ্যবাসী ৰাজ্যৰ ঐতিহাসিক স্থানসমূহত চলিছে মহ যুঁজ আৰু বুলবুলি যুঁজৰ ব্যাপক আয়োজন মহ যুঁজক লৈ বিশেষকৈ আহতগুৰিকে ধৰি বিভিন্ন ঠাইত এনেকৈ দেখা গৈছে ব্যাপক আয়োজন আৰু সমান্তৰালকৈ হাজোৰ যি ঐতিহ্য এটা চলি আহিছে ঐতিহাসিক এফালে আহতগুৰিৰ মহ যুঁজ তাৰ প্ৰস্তুতি আৰু সমান্তৰালকৈ হাজোত বুলবুলি চৰাইৰ যুঁজৰ এয়া প্ৰস্তুতি পৰ্ব আমি দেখুৱাইছো সৰ্বোচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ পিছত ৰাজ্যত কেইবাবছৰ ধৰি আনুষ্ঠানিকভাৱে
অনুষ্ঠিত হোৱা নাছিল মজুজ বা বুলবুলি চৰাই যুঁজ নদীৰ খন নটা বছৰৰ পিছত বুলবুলি চৰাই যুঁজ আকৌ হবলৈ গৈ আছে আৰু মজুজৰ এছঅপি বিধি পৰিচালনাৰ নিশ্চিতি আৰু অনুমতি প্ৰদানৰ দায়িত্ব জিলা প্ৰশাসনক দিয়া হৈছে কমেও 25 বছৰ মজুজ পতা স্থানতহে পাব অনুমতি ঘপককৈ তেনেকৈ নতুনকৈ পতা তেনেকুৱা বিশেষ নহব কোনো কথা কমেও 25 বছৰ মজুজ পতা স্থানতহে অনুমতি পাব 15ৰ পৰা 25 জানুৱাৰীলৈকে পাতিব পাৰিব মজুজ সময় নিৰ্ধাৰণ কৰি দিয়া হৈছে 15ৰ পৰা 25 জানুৱাৰীলৈকে সময় থাকিব পোৱা 7 বজাৰ পৰা বিয়লি 4 বজাৰ ভিতৰতে মহ যুঁজাব পাৰিব জৰুৰীকালীন চিকিৎসাৰ বাবে তাত থাকিব লাগিব পশুপালন বিভাগৰ দল যুঁজস্থলীত থাকিব লাগিব মহৰ খাদ্য লগতে পানী আৰু বিশ্ৰামৰ স্থান ভিডিঅগ্ৰাফি কৰিব লাগিব সমগ্ৰ মহ যুঁজৰ মহ যুঁজ হোৱা স্থানৰ চাৰিওফালে দিব লাগিব বেৰিকেড মানুহৰ দ্বাৰা আঘাতপ্ৰাপ্ত হ'ব নোৱাৰিব মহ সেয়া অন্যতম গুৰুত্বপূৰ্ণ বিষয় এটা মানুহৰ দ্বাৰা কেনেবাকৈ আঘাতপ্ৰাপ্ত হোৱাৰ তেনেকুৱা কোনো থল থাকিব নোৱাৰিব আঘাতপ্ৰাপ্ত হ'ব নোৱাৰিব যুঁজৰ বাবে কেৱল স্বাস্থ্যৱান মতা মহে নিয়োজিত কৰিব পাৰিব মহক উচতাবলৈ চোকা অস্ত্ৰ বা সঁজুলি তেনেকুৱা ব্যৱহাৰ কৰিবলৈ নোৱাৰিব তাত স্পষ্টকৈ নিৰ্দেশনা দিয়া হৈছে মহক কাৰ্যক্ষমতা বৃদ্ধি কৰা ঔষধ খুৱাবলৈও দিয়া নহ'ব আৰু এছঅপি মানি চলাৰ বাবে লিখিত প্ৰতিশ্ৰুতি বাধ্যতামূলক আৰু ইফালে বুলবুলি চৰাই যুঁজো যিহেতু অনুষ্ঠিত হ'ব এছঅপি বুলবুলি চৰাই যুঁজৰ ক্ষেত্ৰতো জাৰি কৰা হৈছে যুঁজত ব্যৱহৃত বুলবুলি চৰাই সুৰক্ষিত কৰি ৰাখিব লাগিব কোনো ধৰণৰ হানি বিঘিনি হ'ব নোৱাৰিব যুঁজস্থলীত বুলবুলি খাদ্য আৰু পানী যোগান ধৰিব লাগিব বুলবুলি চৰাইৰ যুঁজ সু শৃংখলাবদ্ধভাৱে পৰিচালনা কৰিব লাগিব বুলবুলি চৰাইৰ যুঁজত থাকিব লাগিব বেৰিকেড লগতে দুই মাৰ্চাৰ আৰু দুজন বিচাৰকহে মঞ্চত প্ৰৱেশ তেওঁলোকে কৰিব পাৰিব তেওঁলোকৰ বাবেহে থাকিব অনুমতি সংৰক্ষিত আসনত বহিব লাগিব চৰাইৰ মালিক আৰু দৰ্শকৰ বাবে উপযুক্ত আসনৰ ব্যৱস্থা কৰিব লাগিব যুঁজৰ পিছত সুস্থ অৱস্থাত এৰি দিব লাগিব বুলবুলি চৰাই বাধা বিঘিনি অতিক্ৰমী শিৱসাগৰত অৱশেষত ট্ৰেইলাৰেৰে কঢ়িওৱা বিমানখন পালেগৈ বিশেষ বিমানখনক লৈ ৰাইজৰ মাজত ব্যাপক উৎসাহ যি বাটেৰে পাৰ হৈছে সেই বাটেতে দেখা গৈছে ৰৈ ৰৈ মানুহে চাইছে বিমানখন ট্ৰেইলাৰে বিমান এখন কঢ়িয়ালে গায়ন বায়নেৰে ঢোলে ডগৰে আদৰণি জনোৱা হ'ল উইংছ অফ হাজৰিকাক জাজিৰ পৰা ভটিয়াপাৰলৈকে হৰিপ্ৰসন্ন হাজৰিকাৰ বহু সংখ্যক অনুৰাগীয়ে ৰেলি উলিয়াই আগবঢ়াই দিলে উইংছ অফ হাজৰিকা ৰূপে নামকৰণ কৰা বিমানখন 27 দিনৰ মূৰত শিৱসাগৰৰ জাজিত এই বিমানখন পাইছেহি আৰু বহুদিনীয়া অপেক্ষা আনকি কলিয়াবৰতে দুটা দিন ধৰি ৰৈ থাকিবলগীয়া হ'ল বিমানখনে কিয়নো তাত বিদ্যুতৰ তাঁৰ পাৰ হৈছিলে আৰু সেই গোটেই ব্যৱস্থাবোৰ মাজে সময়ে এনেকৈ ক'ৰবাত লাগি ধৰিছিল অৱশেষত শিৱসাগৰ জিলা পালেহি বহু চৰ্চিত উইংছ অফ হাজৰিকা A320 এয়াৰবাছ এখন ৰিটায়াৰ্ড এয়াৰবাছ এখন অৰ্থাৎ এই বাছখন আৰু ব্যৱহৃত নহয় এই বাছখন কিনিছে ৰেষ্টুৰেণ্ট বনাব 27 দিনৰ মূৰত আহি অৱশেষত শিৱসাগৰ পাইছে আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক প্ৰদীপ গগৈ হৰিপ্ৰসন্ন হাজৰিকাই ক্ৰয় কৰিছিলে এই এৰোপ্লেনখন যোৱা 16 ডিচেম্বৰত আৰু 27 দিনৰ মূৰত আজি উপস্থিত হৈছেহি এই বিশেষ এৰোপ্লেনখন যাৰ নাম থৈছে হৰিপ্ৰসন্ন হাজৰিকাই উইংছ অফ হাজৰিকা সেই উইংছ অফ হাজৰিকা চাবলৈ মই দেখুৱাইছোঁ ইয়াত হেজাৰ হেজাৰ লোক আছে এই দৃশ্য প্ৰত্যক্ষ কৰিছে হেজাৰ হেজাৰ লোকে আৰু সকলোৱে শুভেচ্ছা জনাইছে তেওঁক আদৰি নিয়া হৈছে হৰিপ্ৰসন্ন হাজৰিকাক আৰু তেওঁৰ যিখন বিমান ক্ৰয় কৰিছিলে সেইখনো চাবলৈ হাজাৰ হাজাৰ লোক উপস্থিত হৈছে মই ইয়াত দেখুৱাইছোঁ বহুতে চাইছে চালে ইতিমধ্যে মই সেইসকলো ভাষ্য ল'ম আজি কি ক'ব দেখিলোঁ বহুত ভাল লাগিলে আমাৰ অসমত গৌৰৱ কঢ়িয়াই অনাৰ কাৰণে আজি বহুত দিনৰ পৰা কল্পনা কৰি আছিলোঁ এনেকুৱা এটা গৌৰৱ উপজিবলৈ আজি দেখি খুব ভাল লাগিলে আনন্দ লাগিলে ভাল লাগিছে বহুত ভাল লাগিছে আজি দেখি বহুত ভাল লাগিছে অপেক্ষা কৰি আছো 2-3 ঘণ্টা আগৰ পৰা ভাল লাগিছে আজি 2-3 ঘণ্টা ধৰি 37নং ৰাষ্ট্ৰীয় ঘাইপথত অপেক্ষা কৰি ৰৈছিলে উইংছ অফ হাজৰিকা নামৰ সেই বিশেষ এৰোপ্লেনখন প্ৰত্যক্ষ কৰিবলৈ আজি ওচৰৰ পৰা প্ৰত্যক্ষ কৰিলে এয়া এগৰাকী
বৰ্তা আছে কি কব কি কব ভাল লাগিছে ভাল লাগিছে খুব ভাল কাম কৰিছে এটো আমাৰ আমাৰ জেগাডোখৰ গৌৰৱ ওচৰ পৰা চালে আজি আজি ওচৰ পৰা চালো খুব ভাল লাগিলে কেতিয়া পৰা ৰৈ আছিলে তিনিটা বজাৰ পৰা ৰৈ আছো ভাল লাগিলে অসমৰ কাৰণে এটা গৌৰৱ হয় আৰু কি কব আজি আজি একদম বহুত বেছি ভাল লাগিছে আমাৰ অসমৰ কাৰণে এটা গৌৰৱৰ দিন আজি অপেক্ষা কৰি আছিলে হাজাৰ হাজাৰ লোক শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এইদৰে শাৰী পাতি পাতি আজি ৰৈ থকা পৰিলক্ষিত হৈছে আৰু সকলোৱে শুভেচ্ছা জনাইছে হৰিপ্ৰসন্ন হাজৰিকাৰ প্ৰতি তেওঁ যি প্ৰকল্প আচলতে ৰূপায়ণ কৰিবলৈ গৈ আছে সেই প্ৰকল্প যাতে সফল হয় আৰু সকলোৱে তাকে কামনা কৰিছে মই খবৰধাৰা অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল আৰু গাজাৰ সীমান্ত বাতি যদি ইজৰাইল আৰু লেবাননৰ সীমান্ত আমি সেই বিষয়ে কিছু কথা কওঁ লেবাননৰ ফালৰ পৰা কিন্তু হেজবুল্লাই ইজৰাইলৰ ওপৰত অহৰহ আক্ৰমণ চলাই গৈছে সৰু সুৰাকৈ আৰু শেহতীয়াকৈ শনিবাৰে এটা ডাঙৰ আক্ৰমণো কৰিছে ৰকেট নিক্ষেপ কৰিছে যি নহওক এইবোৰ ঘটনা ঘটি থকাৰ মাজতে এই যি এক সংঘৰ্ষ লাহে লাহে বাঢ়ি আহিছে লেবাননত সক্ৰিয় হেজবুল্লা নামৰ সংগঠনটোৰ সৈতে ইজৰাইলে এইবাৰ সকিয়নি স্পষ্টকৈ দিছে লেবাননত থকা হেজবুল্লা গাজাত ইজৰাইলে হামাছক নিশেষ কৰিবলৈ যি ধৰণে আক্ৰমণ চলাইছে গাজা এক প্ৰকাৰ মুখীমূৰ হৈ গৈছে গাজাৰ তাত সাধাৰণ নাগৰিক থাকিব পৰা অৱস্থাই নাই কিন্তু এইবাৰ ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী য়ফ গেলেণ্টৰ স্পষ্ট সকিয়নি হেজবুল্লালৈ যে যদি এই ধৰণৰ আক্ৰমণবোৰ অব্যাহত থাকে তেনেহ'লে গাজাত যি দশা হৈছে সেই দশা অৰ্থাৎ গাজাৰ কপি পেষ্ট লেবাননৰ ৰাজধানী বেইৰুততো কৰি দিয়া হ'ব ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে গেলেণ্টে শেহতীয়াকৈ এটা সাক্ষাৎকাৰত কৈছে যে আমি আমাৰ শত্ৰু কেৱল এটা নহয় আমি এটা শত্ৰুৰ বিৰুদ্ধে যুঁজখন যুঁজি থকা নাই ইৰাণৰ কথা টানি আনি ক'লে যে ইৰাণে ইজৰাইলক চাৰিওফালৰ পৰা এক প্ৰকাৰ আক্ৰমণৰ কুৎসা ৰচনা কৰিছে বা এক প্ৰকাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছে এয়া ইজৰাইলৰ মন্তব্য আৰু ইজৰাইলে সেইবাবেই নিজৰ ইংগিত স্পষ্টকৈ দাঙি ধৰিছে লগতে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ক'লে যে এইখিনি কথা কেতিয়াও সহ্য ইজৰাইলে নকৰে হামাছৰ ডেপুটি চীফজন উপ মুখ্যজন ছালেহ আল আৰুৰি এইজন হামাছৰ শীৰ্ষ নেতাৰ শেহতীয়াকৈ ইজৰাইলী আক্ৰমণত মৃত্যু ঘটিছে আৰু এই মৃত্যুৰ পুতক তুলিবলৈ হেজবুল্লাই শেহতীয়াকৈ আক্ৰমণ আৰম্ভ কৰাৰ কথা স্পষ্টকৈ ইতিমধ্যে ওলাই পৰিছে হামাছৰ এইজন শীৰ্ষ পৰ্যায়ৰ নেতাৰ মৃত্যুৰ পিছতে হেজবুল্লা অধিক সক্ৰিয় হৈ উঠিছে ইজৰাইলৰ বিৰুদ্ধে ইজৰাইলে শেহতীয়াকৈ দাবী কৰা মতে মাউণ্ট মেৰনত থকা এক বিশেষ চেঞ্চিটিভ এয়াৰ বেছত এক বায়ুসেনা ঘাটিৰ সমীপতে হেজবুল্লাই শেহতীয়াকৈ ৰকেটেৰে আক্ৰমণ কৰিছে আৰু ইজৰাইলৰ কথাখিনি যদি পুনৰবাৰ চোৱা যায় ইজৰাইলে ইতিমধ্যে হামাছক উত্তৰ গাজাৰ পৰা শেষ কৰাৰ দাবী কৰিছে বৰ্তমান যুদ্ধখন গাজাৰ কথা যদি কওঁ বৰ্তমান যুদ্ধখন মধ্য গাজা আৰু দক্ষিণ গাজাৰ পিনে চলি আছে তাত হামাছক বিচাৰি হামাছক শেষ কৰিবলৈ ইজৰাইলে যুদ্ধখন যুঁজি আছে কিন্তু শেহতীয়াকৈ হেজবুল্লাই যি ধৰণৰ এটা ৰূপ ধৰিছে বা ৰূপ এটা লৈছে তাৰ পৰিপ্ৰেক্ষিতত এয়া পূৰ্ণ সম্ভাৱনাৰ ছবি এখন প্ৰকট হৈছে যে এই যুদ্ধখন লাহে লাহে আৰু হয়তো বাঢ়িব সংঘৰ্ষ এতিয়া হয়তো লেবানন সীমান্তৰ পিনে বিয়পিব পাৰে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি উৎসাহ অসমতো ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ উৎসাহৰ অন্ত নাই
রাম লক্ষ্মণ হনুমানের বেশে করিমগঞ্জত রাম মন্দিরের প্রাণ প্রতিষ্ঠান নিমন্ত্রণ দিছে একাংশ লোকে। 22 জানুয়ারী রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠান দেশের ভিন্ন প্রান্তর প্রায় 6,000 লোকক আমন্ত্রণ জানা হয়েছে। এই সকল আমন্ত্রিত অতিথির তালিকাত আছে মাজুলীর 5খনক ঐতিহাসিক সত্রর সত্রাধিকার আউনিয়াতি সত্র, দক্ষিণপাট সত্র, উত্তর কমলাবাড়ী সত্র, গড়মূৰ সত্র আর ভোগপুর সত্রর সত্রাধিকার আহিছে শ্রীরাম জন্মভূমি তীর্থক্ষেত্র ন্যাসর আমন্ত্রণী পত্র। ভোগপুর সত্রর সত্রাধিকার দত্ত দেবগোস্বামী, উত্তর কমলাবাড়ী সত্রর জনার্দন দেবগোস্বামী আর গড়মূৰ সৰু সত্রর সত্রাধিকার হরি দেবগোস্বামীয়ে ইতিমধ্যে রাম মন্দিরলৈ যাবলৈ প্রস্তুতি চলাইছে। আমার কারণে সচাকে একটা স্মরণীয় দিন হয়ে থাকিব আর একটা ভারতবর্ষের কারণে ঐতিহাসিক দিন, ভারতের বুরঞ্জিত সোনালী আখরে লিখিত হয়ে থাকিব। ইতিমধ্যে এই অনুষ্ঠানটলে আমার নিমন্ত্রণ জানাইছে, পত্র প্রেরণ করেছে, এখনই নহয় দুখনকে পত্র আমালে প্রেরণ করেছে। আর এই অনুষ্ঠানটলে আমি যার প্রয়াস করছো কিন্তু এতিয়াও মানে গোটেই কথাখিনি ঠিক হওয়া নাই। আমি যার একটা সিদ্ধান্ত লৈ ইতিমধ্যে আমি এই বিষয়টির লগত যোগাযোগ রক্ষা করে আছো। প্রাণ প্রতিষ্ঠা অনুষ্ঠানত ভাগ লোবলৈ সত্রাধিকার কেইগৰাকী 18 জানুয়ারী মাজুলীর পৰা অযোধ্যা অভিমুখে রওনা হব। এনেকুৱা এখন পবিত্র ধামলে যত নেকি আমার রাম মন্দিরের রাম লীলা প্রতিষ্ঠা দিবসের কারণে নিমন্ত্রণ পাইছো। ভারতবর্ষত 140 কোটি জনসাধারণ আছে। এবছৰতে বন্ধ হৈ যাব পাৰে যোৰহাট স্থিত ঐতিহাসিক চাহ গৱেষণা কেন্দ্র। মাঘ বিহু উদযাপন কৰিবলৈও গৱেষণা কেন্দ্রটোৰ বিজ্ঞানী কৰ্মচাৰীসকলক দা দৰমহা দিব পৰা নাই কৰ্তৃপক্ষই। তীব্র আর্থিক সংকটত ভোগা বিশ্ব প্রসিদ্ধ চাহ গৱেষণা কেন্দ্রটোৰ এই অৱস্থা থাকিলে 2024 বৰ্ষতে বন্ধ হৈ যোৱাৰ পূর্ণ সম্ভাৱনা আছে ব্যক্ত কৰিছে এই সন্দেহ কেন্দ্রটোৰ কৰ্মচাৰী সমাজে। প্রাপ্য দা দৰমহাৰ দাবীত মাঘ বিহু প্রাক্কালত প্রতিবাদী কার্যসূচী হাতত লবলগীয়া হৈছে গৱেষণা কেন্দ্রটোৰ বিষয়া কৰ্মচাৰীসকলে। মূলত গৱেষণা কেন্দ্রটোৰ পৰিচালনা দায়িত্ব থকা টি রিসার্চ এসোসিয়েশন চমুকৈ টি আর এর ভুল পরিচালনার বাবে গবেষণা প্রতিষ্ঠানটি মৃত্যুর পথলৈ গতি করার অভিযোগ। আর এই গবেষণা প্রতিষ্ঠানটি চলবলৈ বছরে প্রায় 35 কোটি টাকার প্রয়োজন হয়। ইয়াৰে 49% পুঁজি কেন্দ্র সরকারে যোগান ধরব লাগে, 51% বাকি পুঁজি যোগান ধরব লাগে গবেষণা প্রতিষ্ঠানটির অধীনত থাকা চাহ বাগিচাসমূহে। মহানগরীর সিটি বাসত পকেটমারের সন্ত্রাস চলিছে, আরক্ষীর জালত পড়েছে এজন সিটি বাস চালকে। এবার পকেটমারক সহযোগ করার অভিযোগতে গ্রেপ্তার করেছে চালকজনক। ধৃত চালকজন নলবাড়ীর কৈলাশ বর্মন। 29 ডিসেম্বর আদাবাড়ীত সিটি বাসের যাত্রীর পকেটমারে লুটিছিল কেবা হাজার টাকা। মিনহাজ আলী নামের ভুক্তভোগী রেজাহারের ভিত্তিত 20/2024 গোচর রুজু করেছিল জালুকবাড়ী আরক্ষী। অভিযান চলায় গ্রেপ্তার করেছে সিটি বাসের চালকজনক। সিটি বাসের চালক হ্যান্ডিম্যানের সহযোগত পকেটমারে লুটপাট করার সন্দেহ করেছে আরক্ষী। উল্লেখযোগ্য যে মহানগরীর আদাবাড়ীত প্রায় যাত্রীর লুটপাট করে পকেটমারে, কিন্তু লক্ষণীয় বিষয় যে ভুক্তভোগী যাত্রীয়ে সিটি বাসের চালক হ্যান্ডিম্যানক অভিযোগ দিলেও চুর করাত্ত করত সহযোগ নকরে, যার বাবে চুরিকাণ্ডত সহযোগিতা করার অভিযোগত এবার গ্রেপ্তার হল স্বয়ং বাসের চালকে। কি নাম আপনার? দীপাঙ্কর গগৈর মৃত্যুর ন্যায় বিচারি তিতাবৰত রাইজ আর পরিয়ালের প্রতিবাদ। তিতাবৰ স্টেশন তিনিআলিত কৃষমুক্তি সংগ্রাম সমিতিকে ধরে বিভিন্ন সংগঠনের প্রতিবাদী কার্যসূচী। যোরহাটের এসপি মোহনলাল মীনা, তিতাবৰ এসডিপিও কাকলি পাটগিরি আর ওসি লক্ষ্মণ কুমার দাসর নিলম্বনের দাবি উত্থাপন করেছে প্রতিবাদী রাইজে। উল্লেখযোগ্য যে আরক্ষী অত্যাচারের বাবে তিতাবৰ যুবক দীপাঙ্কর গগৈ আত্মহনন করবলে বাধ্য হল বলে পরিয়ালে অভিযোগ তুলি আরক্ষী বিষয়ের বিরুদ্ধে এজাহার দিয়েছিল। মুখ্যমন্ত্রীর হস্তক্ষেপ বিচারিছিল পরিয়ালে। কাইলৈ প্রকাশ পাব ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের নির্বাচনী ফলাফল। পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব 22টা পৰিষদীয় সমষ্টিৰ ভোটগণনা। ইতিমধ্যে
বিনা প্রতিদ্বন্দ্বিতার ছটা সমষ্টির জয়ী হয়েছে বিজেপি প্রার্থী। এ সন্দর্ভত আমার জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনের এক রিপোর্ট আগবাম আর ইয়ার সঙ্গে বাতরের বিদায় লম। নমস্কার, শুভরাত্রি। স্বায়ত্তশাসিত পরিষদ এটা সময় যেধরনের NCL অটোনমাস কাউন্সিল আর এই কাউন্সিলর অহাকালে পয়া 8 বজার প্রায় ভোট গণনা হব। এই মুহূর্তে আমি হাফলঙর আসো। প্রথমত স্ট্রংরুম তো দেখাইছো, ইয়াতে গোটে আজ 28টার 22টা কনস্টিটুয়েন্সিত ভোট পোল হয়েছে আর এই গোটেখিন ইয়াতে স্ট্রংরুমত ব্যালট বক্স খিনি আছে। এই মুহূর্তে পলাশ আর মই থাকি এই হাফলঙর ডন বস্কো স্কুলের স্ট্রংরুমের পরিবেশ দেখাইছো। আর কিছু সময় আগতে ইয়াত অকমান যেখানে লাইট গৈছিলে, কারেন্ট গৈছিলে, আর পলাশ আমি অকমান আগবাড়ি আহিলে এখেতর কথা পাতিম। আর যেহেতু ইয়াত দিগের সমষ্টির কেন্ডিডেট আমার আছে তৃণমূল কংগ্রেসের কেন্ডিডেট খংসে, আপনি খুব টাফ ফাইট দিছে বলে আমি শুনেছো, আপনার কেসা হোক কনস্টিটুয়েন্সি কা রিজাল্ট, কেসা উমিদ কেসা হ্যাঁ? কনস্টিটুয়েন্সি আমার 27 দিগের কনস্টিটুয়েন্সি আছে, মে টিএমসি ক্যান্ডিডেট কাহ, ওহা পে হামলোক এক টাফ ফাইট হ্যাঁ, উসমে ইনকাম্বেন্ট এন্টি ইনকাম্বেন্ট ফ্যাক্টর্স বহুত জ্যাদা হ্যাঁ, ডেভেলপমেন্ট বহুত কম হ্যাঁ, বলকে পাবলিক নারাজ হ্যাঁ, মানে ভোট কাস্ট তো হো গিয়া হ্যাঁ, আবি পাবলিক কা সবকো উপর, পাবলিক কা উপর মে হ্যাঁ। আজ যো দুর্ঘটনা হুয়া হ্যাঁ, হাম থোড়া বোলনে মাংতা হ্যাঁ, উসমে ইনসিডেন্ট থোড়া বোলিয়ে হাম লোগ কা যো স্ট্রং রুম কা যো ডিউটি হ্যাঁ, হামকো খবর কিয়া হ্যাঁ, সো এক দো মিনিট কে লিয়ে ইয়ে লাইট চলা গিয়া থা, সো মে জলদি ইয়া পে ওয়াপাস পোস্ট জগা পোস্ট গিয়া থা, তো জগা পোস্টনে কে বাদ মে হাম লোগ দেখা তো তব তক তো লাইট আ গিয়া থা, সো হাম লোগ ইন্সপেকশন করা তো ওহা পে পিছিয়ে যাকে হাম লোগ দেখা তো পিছিয়ে মে কোই সিসিটিভি ক্যামেরা ভি হ্যাঁ হি নেই,